দুটা বেয়া খবৰ আমি আপোনালোকক দিবলগা হৈছে। পাঁচ সেনা জোৱানৰ শ্বহীদ হৈছে এটা সন্ত্ৰাসবাদী আক্ৰমণত। কিছু সময়ৰ পূৰ্বে সেনাৰ এখন বাহনত যি ঘটনা সংঘটিত হৈছিল সেয়া বজ্ৰ পৰাৰ ফলত হৈছিল বুলি প্ৰকাশ কৰা হৈছিল, কিন্তু প্ৰকৃততে সেয়া এক সন্ত্ৰাসবাদী আক্ৰমণ আছিল। আৰু জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী আক্ৰমণত পাঁচ সেনা জোৱান শ্বহীদ হৈছে এই মুহূৰ্তৰ এই ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ, সেনাবাহিনীৰ বাহনত গ্ৰেনেড আক্ৰমণ, সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণত পাঁচ সেনা জোৱান শ্বহীদ। আক্ৰমণৰ পিছতে দাও দাওকৈ জ্বলি উঠিল সেনাৰ ট্ৰাক। গুৰুতৰভাৱে আহত হৈছে এজন সেনা জোৱান আৰু হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। ৰাজৌৰীৰ ভীমৰগালি অঞ্চলত এই আক্ৰমণ সংঘটিত হৈছে। সন্ত্ৰাসবাদীক বিচাৰি বৰ্তমান অভিযান তীব্ৰতৰ। জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী আক্ৰমণ, ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। সেনাবাহিনীৰ বাহনত গ্ৰেনেড বিস্ফোৰণ আৰু পাঁচ সেনা জোৱান শ্বহীদ। এই আক্ৰমণত এজন সেনা জোৱান গুৰুতৰভাৱে আহত। প্ৰথম অৱস্থাত সেয়া বজ্ৰ পৰাৰ বাবে দুৰ্ঘটনা বুলি প্ৰাৰম্ভিকভাৱে কোৱা হৈছিল, কিন্তু এতিয়া স্পষ্ট হৈছে সেয়া বজ্ৰ পৰাৰ বাবে হোৱা নাছিলে, গ্ৰেনেড আক্ৰমণৰ বাবে সেই ঘটনা সংঘটিত হৈছিল। জম্মু কাশ্মীৰত ৰাজৌৰীত এই ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। পাঁচ সেনা জোৱান শ্বহীদ হৈছে এই ঘটনাত। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ, ৰাজৌৰীত এই ঘটনা সংঘটিত হৈছে। প্ৰথম অৱস্থাত বজ্ৰ পৰাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে বুলি কোৱা হৈছিল, কিন্তু এতিয়া জানিব পৰা গৈছে সেয়া বজ্ৰ পৰাৰ বাবে নহয়, প্ৰকৃততে সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণ আছিলে। জম্মু কাশ্মীৰৰ ৰাজৌৰীত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ য'ত পাঁচজন সেনা জোৱান শ্বহীদ হৈছে আৰু এজন সেনা জোৱান গুৰুতৰভাৱে আহত হৈছে। পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ জম্মু কাশ্মীৰত, আৰু জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণত পাঁচ সেনা জোৱান শ্বহীদ।